우리 고마구나 얘 때. 고마부래. আজি বাদৰ এটা ইউনিক বস্তু বনাব গৈ আছে আপোনালোকে চাই থাকক আমি পৰ্টেবল মাটিৰ সোকা বনাম স্টোভ ঠিক আছে ওয়েলকাম ব্যাক টু ইয়ার আনাদার ব্লক অফ দানু এন্ড দেট Thank you.
Hello friends, amar stop bonwa to hoy gol complete bade bonale amar yate ki ki materials dorkar porise take moi kobo bisarisilo etur karone amar laga hoyse atha mati tar pisor laga hoyse tu gobor gorur gobor aro etur babe laga hoyse lohar tagari to ekhini materials apnaloge jugar kori lole to moi ji hisabot ami bade bonai dekhaise hetu hisabot apnaloge bonai lobo paribo তাৰপিছত ধুনীয়াকৈ এনেকৈ এতিয়া উইণ্টাৰ ছিজন আহি আছে উইণ্টাৰ ছিজনত আপোনালোকে বাহিৰত জুই পাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব লগতে কিবা কিবি চাহটা চব্জি তব্জি ভাত আঞ্জা বনাই যদি বনাই খাবও পাৰিব এইটো যি ফুটা বনাইছে সেইটো অলপমান ফুয়েল এফিচিয়েণ্ট নিচিনাকৈ বনাইছে আৰু কম খৰিতে হৈ যোৱাকৈ বনাইছে বাইদেউ ফুটাবোৰ সৰু সৰু কৰি দিছে তো ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে নেক্সট ভিডিঅ'লৈকে চি ইউ